Israel or Hontrabadi, Kotorhate, Domonor Hokioni, America, Astropoti, Joe Biden, or Jotomi deposit Israel of Hompuna, Hohai, Protestuti, Dile Biden, Barodine, Solias, Jupon. Tel Aviv deposit of Mark in Rastropoti, Brihot, Kukona, Gaza, West Bank, or Babarti, Kukona, Joe Biden, or Gaza, West Bank, or Manobia, Hahar, Babe, $500,000, Notun, American Puji, Kotakukona. Wahati neighbor Rise dedicated Hole Siloni Sura, Senikuti Rise Corato Corridor to Tako Siloni Sura, Kakoraki Mohila from Mobile Phone Kari, Pelua, Puluar Sasakuri, Silito Ainul, Ali Yunus, Ali Rise Utomoto Hudai, Botalaruki. Wahati Press Club on Muson of Homeo Ponehor or Toyon, he for Grantokon, Grantokon or Leko, Wahati Visavidia Loringazi, Bipakor of Hor Prato Murupi, Utapog, Doctor Gobindo Prohad Horma. Mohanagari Hadgaon, Dolbarir, Batho Mondir, Homipot, Uddhar Kora Hoise, Mritode, Eta Nolat Uddhar, Jiten Borua Namor Lokjon, Mritode, Jiten Borua, MES or Obohor Prapto Kormosari, Bortomanolike Janibo Pora Hoa Nai, Mritur Karon, Hadgaon Aroki Arambho Korise Todonto. Kamrupor, Pakor, Kunatu, Bharatiya Janata Party, Rajji Krishok Morchar Udyogot, Kati Bihur, Karjosuchi, Kati Bihu Palon, Krishok Morchar Upasabhapati, Ranjit Kumar Bhattacharjoy, Akash Monti Prochalon Kore, Aru BJP Krishok Morchar Sodossokole Prochalon Korile Saki. Bongagar, Manikpur, BDO, Montessori Ghosak Nilamban kora hoise. PMAY Asoni Griha Nirmana Durniti Obhijogote Nilamban Ghosak BDO Montessori Ghosar Biruddhe Dhon Atmohatyar Obhijog. Mazakakhor Bikol Montri Chandramon Boruar Helicopter Engine Kotha Bipran Rakha Porise Montri Goraki Mankasor Pora Ahi Asil Montri Goraki Borchar Biman Bondorot Korile Zori Obotoron. Khanapara Obotoron Koribo Noari Biman Bondorot Runway Obotoron Korile Helicopter Khone Helicopter Khone Zori Obotoron Okloi Biman Bondorot Obhabonio Poristhiti Keba Khono Biman Uron Aru Obotoronot কিছু ইফাল কিফাল আকাশ মার্গতে বহু সময় থাকি গল বহু বিমান উৰি মানকাছৰত অৰুণোদয় কাৰ্ড বিতৰণ কৰি আহিছিল মন্ত্রী গৰাকী কোনো বিঘিনি নহুৱা কৈ সৌভাগ্যক্ৰমে হেলিকপ্টাৰৰ প্ৰণামিলে বৰুৱা বৰ্তমান বৰছাৰ বিমান ভিআইপি লাউঞ্জত পৰা উভতিছে মন্ত্রী গৰাকী এক্সেন কোম্পানীৰ হেলিকপ্টাৰখন আছিল দুটা ইঞ্জিন থকা হেলিকপ্টাৰ এটা ইঞ্জিন বিকল হৈছিল ইজৰাইলৰ মাছৰ ভয়ংকৰ যুদ্ধৰ মাজতে গাজা চিকিৎসালয়ত বোমা বৰ্ষণ চিকিৎসালয়ত ভয়ংকৰ বোমা বিস্ফোৰণত 5 অধিক লোক নিহত আল আহলি আৰাব বেপ্টিষ্ট হস্পিটেলত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত বিস্ফোৰণৰ পিছতে হাহাকাৰ সমগ্ৰ বিশ্ব জোকাৰি কৈছে গাজা হস্পিটেলত হোৱা এই হৃদয়বিদাৰক বোমা বিস্ফোৰণৰ ঘটনা বিস্ফোৰণৰ পিছতে ইজৰাইল আৰু হামাছৰ মাজত আৰম্ভ হৈছে বোকা ছটিওৱাৰ খেল গাজাৰ স্বাস্থ্য মন্ত্ৰীয়ে জনোৱা মতে কমেও 5 লোক নিহত হৈছে আহত হৈছে বহুজন Gaza sikichalot buma bistronar pisote khongot agnihorma hoi porise America rashtrapati Joe Biden buma bistronar pisote khobot pati porise boli tweet kori khub bujarile rashtrapati Biden aji jodi nirbachan hoi 11.5 khono jikibo BJP e lokohoba nirbachanot ami 12 khon akhon joy war chesta kori lokohoba nirbachanok le tatparjapurna montobyo mukhyamantri Dr. Himanta Biswa Sarmar 13 aur 14 number akhon na pai boliu kole mukhyamantri BJP আৰু UPPLৰ সৈতে মিত্ৰতাতে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব BJP লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে আখনৰ ভাগ বতৰা হৈ গৈছে এতিয়া দিল্লীৰ পৰা আহিব প্ৰাৰ্থী তালিকা লোকসভা নিৰ্বাচনৰ মিত্ৰতা সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী কংগ্ৰেছ সাংসদ আৰু APCCৰ সভাপতি ভূপেন বৰা তীব্র কটাক্ষ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা গান্ধী পৰিয়ালৰ বিৰুদ্ধে আক্ৰমণাত্মক ডক্টৰ শর্মা ৰাহুল গান্ধী মিজোৰামৰ সমৰ্থক লৈও কৰিলে তীব্র কটাক্ষ পূজাৰ সময়ত বন্ধ নহয় মদৰ দোকান বন্ধ দিলে আজিয়ে মদ কিনি ষ্টক কৰিহে হ'ব পূজাৰ সময়ত ওয়াইন শপত বিক্ৰী সন্দৰ্ভত মন্ত্ৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আইসিসি বিশ্বকাপৰ দ্বিতীয়টো ডাঙৰ অঘটন ঘটিছিল যেতিয়া নেদারল্যান্ডছৰ হাতত পৰাজিত হ'ল হকীহালী দক্ষিণ আফ্ৰিকা আইসিসিৰ এদিনীয়া বিশ্বকাপত তিনি দিনৰ ভিতৰতে দেখা পোৱা গৈছিল এইটো দ্বিতীয়টো বৃহৎ অঘটন আফগানিস্তানে ইংলেণ্ডক ইয়াৰ পূৰ্বে 69 ৰাণত পৰাস্ত কৰাৰ পিছতে নেদারল্যান্ডৰ হাতত পৰাজিত দক্ষিণ আফ্ৰিকা দক্ষিণ কামৰূপৰ সন্তলী ডকাইতি কাণ্ডত তিনিজনীয়া ডকাইতৰ দলে লুটিলে 5 লাখ টকা এছ বি আই চি এছ পিৰ স্বত্বাধিকাৰীক আক্ৰমণ কৰি ধন লুট নিশা টোপা মাৰি ৰচিদুল হকক ডেগাৰীৰে আক্ৰমণ ৰচিদুল হকক বচাবলৈ গৈ তয়বুল ইছলামকো আক্ৰমণ জাগিৰোড আৰক্ষীৰ জালত পৰিছে তিনি অপহৰণকাৰী দুই কিশোৰীক বিক্ৰী কৰিবলৈ নিয়াৰ সময়তে জালত অপহৰণকাৰী ঢেকীয়াজুলিৰ দুই কিশোৰীক বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা কৰিছিল ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড বাবুল আলী দুৰ্গা পূজা বুলি কলে জিলাপীৰ বিশেষ এটা গুৰুত্ব আছে দুৰ্গা পূজাৰ বতৰত জিলাপী খাই বুজা চোৱাৰ আনন্দ সুকীয়া গহপুৰতো দেখা গৈছে জিলাপীৰ পয়োভৰ গ্ৰাহকসকলেও ক্ৰমাৎ ভিৰ কৰিছে জিলাপীৰ দোকান হাৰ্ডে দুৰ্গোৎসৱলৈ মাজত এটা দিন আছে পূজাস্থলীত এতিয়া টুংগত প্ৰস্তুতি সমিতিসমূহৰ নলবাৰীৰ বাটখৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে অতিক্ৰম কৰিছে 25 বছৰ বাটখৰ দুৰ্গা পূজা স্থলীতে আয়োজন হৈছে ৰূপালী জয়ন্তী বৰ্ষৰ আধ্যাত্মিকতাৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰো কিছু কাৰ্যসূচী আছে তিনিচুকীয়াটো প্ৰস্তুতি টুংগত দুৰ্গা পূজাৰ তিনিচুকীয়া মাদক দ্ৰব্য বিৰোধী বাৰ্তা লৈ দুৰ্গা পূজাৰ মণ্ডপ প্ৰস্তুত কৰিছে শ্ৰীপুৰীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতিয়ে সমাজলৈ দিছে যোগাত্মক বাৰ্তা
হাদিয়া দুৰুচবলৈ মাজত মাত্র আৰু এটা দিন ৰাজৰ সৌদিকে পূজা মণ্ডপ চলিছে ব্যাপক প্ৰস্তুতি গোৱালপাৰা চহৰৰ সকবজাৰৰ দুৰ্গা পূজা কমিটিয়ে বিভিন্ন আৰ্হিৰে পূজাৰ মণ্ডপ সজাই ভক্তপ্ৰাণ ৰাইজক আকৰ্ষণৰ চেষ্টা কৰিছে হাদিয়া দুৰ্গা পূজাক লৈ ৰঙাপৰাতো দেখা গৈছে উখলমাখৰ পৰিৱেশ পূজাত এজোৰ নতুন কাপোৰ কিনিবলৈ ৰাইজে ভিৰ কৰিছে কাপোৰৰ বিপণী যি সময়ত অনলাইন বজাৰে দখল কৰিছে প্ৰভাৱ পেলাইছে তেনে পৰিপ্ৰেক্ষিতত ৰঙাপৰা কাপোৰৰ বিপণীটো দেখা গৈছে ভালেখিনি ভিৰ ডিব্ৰুগড়তো দেখা গৈছে দুৰ্গা পূজাৰ আয়োজনৰ ব্যাপক প্ৰস্তুতি জিলাখনৰ সৰু বৰ দুখৰো অধিক পূজা হ'ব মণ্ডপে মণ্ডপে ভক্তৰ মাজত চমক আৰু আকৰ্ষণ সৃষ্টি কৰাৰ এটা জনকুকিত প্ৰতিযোগিতা সেই অনুপাতে দুৰ্গা পূজা অহাৰ লগে লগে প্ৰতিবাৰ খনিকৰৰ ওচৰত সাংঘাটিক ধৰণে চাহিদা আহিব ধুবুৰী গৰিপুৰৰ বাঘমৰাৰ নাও খেলত ঘটিছিল অঘটন টিপকাই নৈত নাও চলা সময়ছোৱাতে খেল চলি আছিল নাওৰ তেনেতেই ডুবি গ'ল নাও কোনোমতে প্ৰাণ ৰক্ষা পৰিছে বহুজনৰ নদীৰ মাজৰ পৰা সাঁতুৰি পাৰ লৈ আহিল নাও খেলত অংশগ্ৰহণ কৰা খেলুৱৈ 370 বছৰীয়া এটা পৰম্পৰাৰে ঐতিহাসিক আউনীআটী সত্ৰত আজি উকাতি বিহু উপলক্ষে প্ৰচলিত হৈছে একৈশৰা আকাশ বন্তি মানৱ অজৰ কল্যাণৰ অৰ্থে আকাশ বন্তিৰে উজ্বলাই তোলা হৈছে মাজুলীৰ আকাশ দুৰ্গা দিনাখিনি দেৱী দুৰ্গা পূজালৈ মাজত মাত্ৰ এটা দিন বাকী ঢেকীয়াজুলি জনজাতীয় বড়ো লোকসকলৰ পৰম্পৰাগত জাতীয় সাজপাৰ দেখা যাব দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে তেনেকৈ জনজাতীয় বড়ো লোকসকলৰ জাতীয় পোচাকত আটকধুনীয়াকৈ নিৰ্মাণ কৰা দেৱী দুৰ্গাৰ মূৰ্তিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে নুমলীগড়ত কাতি বিহুৰ আনন্দ উল্লাস কিন্তু নান কৰিছে বন্যহস্তীৰ উপদ্ৰপৰ ফলতে বন্যহস্তীৰ স্বৰ্ণীয় পথাৰ হোৱা মৰঙী পথাৰ নচলিল কাতি বিহুৰ বন্তি কাতি বিহুৰ দিনটোতো ঢলা কছাৰী জাতিপতীয়া হালমাৰী গাঁও তেলিয়া গাঁওকে ধৰি বহু গাঁৱৰ লোকে উজাগৰে থাকি কষ্টৰে কৰা ধাননি পথাৰখন ৰক্ষা কৰিবলগীয়া কৰিছে কষ্ট অনুযায়ী মূল্য নোপোৱাৰ বাবে খেতিয়কে কাটি তহিলং কৰিছে তৈল খজুৰৰ গছ গোৱালপাৰাৰ পৰ্যাপ্ত মূল্য নোপোৱা আৰু মাটিৰ উৰ্বৰা শক্তি হ্ৰাস হোৱাৰ বাবে খেতিয়কে কাটি তহিলং কৰিছে তৈল খেজুৰৰ গছ মৰাণ কৃষি বিভাগৰ 37 বেগ ঘেঁহু আটা মিলত উদ্ধাৰক লৈ ব্যাপক প্ৰতিক্ৰিয়া কৃষকৰ বাবে অহা বীজ আটা মিলত কেনেকৈ পালেগৈ বিক্ৰী কৰা দালাল চক্ৰৰ বিৰুদ্ধে মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আহোম জাতীয় গণ মঞ্চৰ সহকাৰী কেন্দ্ৰীয় সম্পাদক অকন ভূঞাই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কাজিৰঙাতো চলিছে দুৰ্গোৎসৱৰ ব্যাপক আয়োজন কাজিৰঙা কহৰাৰ বাৰোৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজাৰ এইবেলি মূল আকৰ্ষণ হৈছে ইছৰোৰ এখন ছটপূজা ঢেকীয়াজুলিৰ 2 নম্বৰ মেধি চুবুৰীৰ আৱাসিক এলেকা তোলা উদ্যোগ স্থাপন কৰাক কেন্দ্ৰ কৰি বিৰাট প্ৰতিক্ৰিয়া নীতি বহিৰ্ভূতভাৱে যাৱতীয় নথি পত্ৰ অবিহনে তোলা উদ্যোগটো প্ৰদূষণ সৃষ্টি কৰাৰ লগতে এজনা স্বাস্থ্যলৈ কঢ়িয়াই আহিছে ভাবুকি ৰাইজৰ অভিযোগ কটকটীয়া নিৰাপত্তাৰ মাজতে পেঙেৰী তৰাণী দলঙৰ সমীপত উদ্ধাৰ কৰা হৈছিলে 81 MM মৰ্টাৰ ভাৰতীয় সেনাই বুধবাৰে নিষ্ক্ৰিয় কৰিলে মৰ্টাৰটো তৰাণী খেতিয়ক তৰুণ মৰাণৰ খেতি পথাৰত ট্ৰেক্টৰে হাল বাই থকাৰ সময়তে নাঙলত লাগিছিল এই মৰ্টাৰ জাগিৰদৰ জুনবিলত ঘটিল অঘটন গা ধুবলৈ যোৱা 12 বছৰীয়া কিশোৰৰ সলিল সমাধি মৃত পঞ্চম শ্ৰেণীৰ ছাত্ৰ চাহাবুল আলী মঙলবাৰে সমনীয়াৰ সৈতে গা ধুবলৈ গৈছিল এছ ডি আৰ এফে বুধবাৰে স্থানীয় ৰাইজৰ সহযোগত মৃতদেহ উদ্ধাৰ কৰে হোজাই ডিব্ৰুগড় আৰক্ষীৰ অভিযান অভিযানত গ্ৰেপ্তাৰ হৈছে সামাজিক মাধ্যমত খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ কৰা এগৰাকী লোক আৰক্ষীয়ে বা কাকে পৰা গ্ৰেপ্তাৰ কৰিছে পবিত্ৰ বসুমতাৰী নামৰ লোকজনক লোকজনে ডিব্ৰুগড় ঠিকনাৰ জৰিয়তে সামাজিক মাধ্যমত ধৰ্মৰ প্ৰচাৰ চলাই আছে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ দ্বাৰা মোহনবাৰী বিমানবন্দৰৰ সমীপত পথত নিৰ্মাণ কৰা হৈছে অস্থায়ী আদৰণি তোৰণ য'ত অসমীয়া জাতিৰ স্বাভিমান জাপিক এক আন এক ৰূপক প্ৰতীক জাপিক অপমানজনকভাৱে সংস্থাপন কৰা হৈছে জাপিক অপমান কৰা প্ৰতিক্ৰিয়া লাহোৱাল আঞ্চলিক ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বাক্সাৰ হাতী মানুহৰ সংঘাত দূৰ কৰাৰ বাবে বন বিভাগে গ্ৰহণ কৰিছে বিশেষ এটা ব্যৱস্থা দুটাকৈ বনৰীয়া হাতী কৰিব ৰেডিঅ' কলৰিং ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ উদ্যোগত বন বিভাগে ল'ব ব্যৱস্থা হাতীৰ গতিবিধি নিৰীক্ষণ কৰা যাব কাতি বিহুৰ আনন্দৰ মাজতে মাজুলীত শোকাবহ ঘটনা ঘটিছে ব্ৰহ্মপুত্ৰৰ বুকুত হলিল সমাধি অঞ্জন পায়েং নামৰ এজন ছাত্ৰৰ মাজুলী আউনীআটী হেমচন্দ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অষ্টম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ অঞ্জন পায়েং মাজুলীৰ ওপৰত গতিয়া মাৰি দিয়ে শোকাবহ ঘটনা ৰুদাৰকটি ৰঞ্জন নাথৰ হত্যাৰ তদন্ত বৰলুত উদ্ধাৰ কৰা হৈছে গীতাশ্ৰীৰ মোবাইল ফোন আৰক্ষীৰ অভিযানত বৰলুনৰ পৰা উদ্ধাৰ কৰা হ'ল মোবাইলটো গীতাশ্ৰীৰ ভগ্নীয়ে পেলাই দিছিল নেহাই পেলাইছিল মোবাইলটো গাজাত হাস্পতালত বোমা বিস্ফোৰণত 500ৰো অধিক লোক নিহত হোৱাৰ পিছতে বিশ্বৰ বিভিন্ন দেশত আৰম্ভ হৈছে প্ৰতিবাদ ইজৰাইলৰ চুবুৰীয়া ৰাষ্ট্ৰ জৰ্ডানত আমানত ইজৰাইলৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ আৰম্ভ হৈছে জৰ্ডানত ইজৰাইলী দূতাবাসৰ সন্মুখতে প্ৰতিবাদ হোজাইত হিন্দু কিশোৰীক ফুচুলাই পলুৱাই নিয়াৰ শাহানুৰ আলী খানক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে হোজাই আৰক্ষীয়ে ৰায়কটা গাঁৱৰ শাহানুৰক গ্ৰেপ্তাৰ কৰি উদ্ধাৰ কৰিছে কিশোৰীগৰাকীক নগাঁৱৰ ভাড়াঘৰত অকলে ৰখা অৱস্থাত উদ্ধাৰ কৰিছে 13 বছৰীয়া কিশোৰীগৰাকী মেৰাপানী গাঁওবুঢ়াৰ প্ৰহাৰত আন এজন লোক আহত হৈছে গাঁওবুঢ়াই হেলমেটেৰে আক্ৰমণ কৰাৰ ফলতে গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে মেৰাপানীৰ নবীন বৰা নামৰ যুৱকজন মেৰাপানী কেটেলিগুৰিৰ এই ঘটনা ধেমাজি চহৰৰ সমান্তৰালকৈ গ্ৰামাঞ্চলতো হাৰ্দিয়া দুৰ্গোৎসৱৰ উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি ধেমাজিৰ সদৰ সমীপৱৰ্তী বঙালমাৰী মিচিংগাৰ শ্ৰী শ্ৰী আই কামেশ্বৰী থানতো স্বৰ্গশ্ৰীহঁতৰ দুৰ্গা পূজাৰ আয়োজন ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তিনিচুকীয়া গাঁওসমূহতো কাতি বিহু উদযাপন কৰা হৈছে বৰলাই পুলি কুকুৰে খোৱা
গাঁৱত খৰচ উতালতে এনেদৰে কনকন শিশুসকলৰ লগতে মহিলা পুৰুষ সকলোৱে তুলসী পুলি ৰোপণ কৰি সন্ধিয়াৰ ভাগলৈ আয়োজন কৰিলে কাতি বিহু কাতি বিহু উপলক্ষে যোৰহাট নগৰৰ দীপ বৰা নামৰ এজন যুৱকৰ বহনখনি এটা পদক্ষেপ নিজৰ বাৰীত গজা প্ৰায় 1500 তুলসী পুলি যোৰহাট নগৰলৈ লৈ গৈ ৰাইজৰ মাজত কৰিলে বিতৰণ বিনামূলীয়া শিক্ষক আৰু শিল্পী সমাজক চৰকাৰী হিতাধিকাৰী সজোৱাক লৈ দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া দিছে হাজাৰ হাজাৰ কোটি টকাৰ ঋণ লৈ হিতাধিকাৰী সৃষ্টি কৰা ৰাজনীতিয়ে ৰাজ্যৰ অৰ্থনীতি বাৰুকৈ প্ৰভাৱ পেলাব বুলি মন্তব্য হাৰিয়া দুৰ্গোৎসৱৰ সময়তে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ শ শ দৰ্শকক মন্ত্ৰমুগ্ধ কৰিবলৈ নউদ্যমেৰে সাজু হৈছে দক্ষিণ কামৰূপৰ বিখ্যাত পৰম্পৰাগত যাত্ৰা পাৰ্টী দলসমূহ ছয়টা আদাধাৰী নাট্যগোষ্ঠী বিষ্ণুজ্যোতি নাট্যগোষ্ঠীৰ আখৰা গৃহত বৰ্তমান দেখিবলৈ পোৱা গৈছে যুদ্ধং দেখি পৰিলে সলমান খানৰ বিগ বছত মঙলদৈৰ এগৰাকী যুৱতী সলমান খানৰ সৈতে মঞ্চত একেলগে মঙলদৈৰ যুৱতী ফিৰোজা খান খানজাদী নামে পৰিচিত মঞ্চত উঠিয়েই ফিৰোজাই দিলে জয়াই অসম ধ্বনি কম সময়ৰ ভিতৰতে অসম আৰু অসমীয়াৰ পৰিচয় তুলি ধৰাত উৎফুল্লিত বিভিন্ন বৰপেটা দুটাকৈ দুৰ্ধৰ্ষ ডকাইত আৰক্ষীৰ জালত পৰিছে গ্ৰেপ্তাৰ চুলতান মামুদ আৰু ছায়েদ আলী কলিয়াবৰ মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত আনুষ্ঠানিকভাৱে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক চাইকেল বিতৰণ পৰিতুল গান্ধী পথাৰত অনুষ্ঠিত অনুষ্ঠানত উপস্থিত ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰিলে চাইকেল জাগীৰোডৰ ঐতিহ্যমণ্ডিত জাগি ভকত গাঁও চলিছে শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি শতবৰ্ষ অতিক্ৰম কৰা জাগি ভকত গাঁও আঞ্চলিক দুৰ্গোৎসৱ উদযাপন সমিতিয়ে পাঁচদিনীয়াকৈ বৰ্ণিল কাৰ্যসূচীৰ আয়োজন কৰিছে দুৰ্গোৎসৱ কাতি বিহুৰ দিনাও বানে ধোৱা নলবাৰীৰ টিহুৰ কৃষি পথাৰবোৰত নাই চহা কৃষকৰ সেই ধৰণৰ উৎসাহ আনন্দ উকা খেতি পথাৰত ৰৈ টিহুৰ বৃহত্তৰ উত্তৰ বালি অঞ্চলত কৃষকে মূৰে কপালে হাত দিছে নিৰ্বাচনৰ পূৰ্বে অধিতপ্ত হৈছে নগাঁৱৰ সাংসদ প্ৰদীপ বৰদলৈ যমুনামুখ সমষ্টিত সাংসদ পুঁজিৰে নিৰ্মাণ কৰা বহুকেইটা প্ৰকল্প কৰিলে উদ্বোধন গোলাঘাটৰ উষা চাহ বাগিচাত বোনাছ কেন্দ্ৰ কৰি জিলা উপায়ুক্তক স্মাৰক পত্ৰ প্ৰদান পূজালৈ মাত্ৰ এটা দিন বাকী থকা সময়তো উষা চাহ বাগিচাৰ শ্ৰমিকে পোৱা নাই বোনাছ আজি ঐতিহাসিক ফুলগুৰি ঢেৱা ৰহাৰ ফুলগুৰি এদিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় ব্ৰহ্মপুত্ৰ উপত্যকাৰ প্ৰথম কৃষক বিদ্ৰোহ ফুলগুৰি ঢেৱাৰ এই কাৰ্যসূচী ফুলগুৰি ঢেৱা উদযাপন সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা এই দিৱসটি উপলক্ষে পুৱা পতাকা উত্তোলন হয় জি এম চি এইচৰ চৌহদত অন্নদান হৰে কৃষ্ণ উত্তৰ গুৱাহাটী মন্দিৰৰ জি এম চি এইচত এতিয়াৰে পৰা উপলব্ধ হ'ব ৰোগী আৰু এটেণ্ডেণ্টৰ বাবে সাত্বিক আহাৰ বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত পুনৰবাৰ অন্তৰ্ভুক্ত হৈছে বদৰী নাজমল মুছলমান বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী নেতা আৰু ৰাজনীতিবিদৰ দ্য মুছলিম 500ৰ তালিকাত স্থান লাভ কৰিছে 148 সংখ্যক স্থান মহানগৰীৰ পাণ্ডুঘাটত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব পূজা প্ৰতিমা বিসৰ্জন কাৰ্যসূচী বিসৰ্জন ঘাট পৰিদৰ্শন কৰিলে জিলা আয়ুক্ত পল্লৱ গোপাল ঝাই ৰণিয়াপুৰৰ উপদ্ৰৱ নিজ বৰিগো গাঁৱৰ বৰিগো কাঞ্চলী হাইস্কুলত কেইবাটাও কোঠালীৰ পৰা তলা ভাঙি দুৰ্বৃত্তই লৈ গ'ল কম্পিউটাৰ মনিটৰ চিপিইউ 22টা বিজ্ঞান প্ৰদৰ্শনীৰ কিছু সামগ্ৰী পুৰণি গুদামৰ দৈনিক বজাৰৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা দ্ৰুতবেগী ফৰ্ড স্পাইৰ বাহনৰ নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত পৰিল বাগৰিয়ে শিশুসহ তিনিজনকৈ লৈ যোৰহাটৰ পৰা গুৱাহাটীলৈ গৈ থকাৰ অৱস্থাতে দুৰ্ঘটনা যোৰহাটত পিষ্টলসহ তিনি যুৱকক গ্ৰেপ্তাৰ আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলা গোপন অভিযানত অজন্তা বাইপাছৰ হাতে লৈছে গ্ৰেপ্তাৰ তিনিওকে জুৰীয়া তেল ডিপুৰ সন্মুখত ভয়ংকৰ অগ্নিকাণ্ড কথা বিৰক্ষা পৰিছে ইঞ্জিন অইলৰ ডিপুৰ লগতে জুৰীয়া বজাৰ ৱেল্ডিং দোকানৰ ট্ৰাক মেৰামতি কৰি থকাৰ সময়তে ঘটিল অঘটন লোকসভা নিৰ্বাচনৰ ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব শুকুৰ আলীয়ে ধুবুৰী সমষ্টিত নিজৰ জয় নিশ্চিত বুলি আত্মবিশ্বাস বাংগালোৰ বিধ্বংসী অগ্নিকাণ্ড কৌৰমংগলাত চাৰিমহলীয়া অট্টালিকাত লাগিল জুই অট্টালিকাটোৰ পাবল বিধ্বংসী অগ্নিকাণ্ড চতুৰ্থ মহলাৰ পৰা জাপ দিলে বহুজন পূজাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে ভাল খবৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী মৰ্গীয়া বানচ ডিএ বৃদ্ধি 4% 46% বৃদ্ধি হ'ল মৰ্গীয়া বানচ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো আৰম্ভ হৈছে দুৰ্গোৎসৱৰ আনন্দ উৎসাহ দুৰ্গা পূজা আৰম্ভ নহওঁতে মালিকাৰ ৰেষ্ট কেম্পত কালিবাৰী পূজাত নিশা দৰ্শকৰ যথেষ্ট ভিৰ গোলাঘাটৰ জামুগুৰিত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত এজন লোক নিজ কৃষিভূমিলৈ যাওঁতেই হঠাৎ বাঘটোৱে আক্ৰমণ কৰে ইছৰাইলত উপস্থিত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন বিশেষ বিমানযোগে ইছৰাইলত উপস্থিত হয় গোলাঘাটৰ মাজমজিয়াত জঘন্য ঘটনা মেজিকত আহি থকা অৱস্থাত যুৱতীক অসৎকাৰ্য সংঘটিত কৰিবলৈ লোৱা চালকক উত্তম মধ্যম সোধালে ৰাইজে কটা দিলে আৰু তামোলপুৰৰ লাতিবাৰী পুখুৰীত পৰি এজনৰ শৰীৰ সমাধি মৃত লোকজন গুৱাবাৰী অঞ্চলৰ ধীৰেণ বৰ্মন পোৱা পুখুৰীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰা হ'ল লোকজন গুৱাহাটী প্ৰেছ ক্লাবত অসমীয়া উপন্যাসৰ অধ্যয়ন শীৰ্ষক গ্ৰন্থখন উন্মোচন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক ডঃ গোবিন্দ প্ৰসাদ শৰ্মাৰ ৰচিত গ্ৰন্থখন উন্মোচন সৰভোগৰ বৰনগৰ মহাবিদ্যালয়ৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠান এটাৰ পিছত আন্তঃজনপ্ৰিয় গীতে আপ্লুত কৰিলে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ দৰ্শক অনুৰাগী মহানগৰীৰ জালুকবাৰীত হৰাঘাট নগৰত আৰক্ষীৰ অভিযান এটা ভাড়াঘৰৰ পৰা জব্দ বৃহৎ পৰিমাণৰ অলংকাৰ আৰক্ষীৰ অভিযানত জব্দ প্ৰায় 30 লাখ টকাৰ আ অলংকাৰ লগতে 3খনকৈ বাইক জব্দ আচাৰ দ্বীপত গোচাইকাত বিশাল গণসমাৱেশ অসমৰ আদিবাসীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান শীঘ্ৰে মাটিৰ পত্তা দিয়াৰ দাবী গণসমাৱেশ
Apex Bankor kelengkari close sorkar tibro kotakhe korise biruddhi dolapoti Deboroto Shoikia Apex Bankor pora 20 koti taka lutar obijog Rajesh Pachasor biruddhe utha obijog sothik tadonto nohuar babe horop hoise Hebaju gongkhot kati bihu dina gawe gawe prodek kongres sabhapati Bhupen Borai ti mukhyamantri aru BJP kotakhe korise Bhupen Borai Nagar Phulaguri Sengla Khatro 250 sosoriya parampara rekha kori jolua khol kati bihu rakakh bonti 1828 sanot sotradika Krishna Guru Debe Sengla Khatro sthapon korar bisore pore parampara sobhise Lebanon to Gaza hospital at akromon biruddhe hoise protibad Lebanon to Israel dutabakhor sammukhot brihot protibadi karjo hoise Irakor Baghdadotu protibad Baghdadotu protibad Israelotu Israel biruddhe tibro protibad khadostro anhate Morocco Israel biruddhe protibad khadostro hoise Tibrotor hoise Israeler Hamasor juddhokhon Gaza chikitsaloyot boma bisronot 5 koro odhikun nihoto Gaza nihoto lukor sankhya 3000 ghor otikrom Gaza tahot sankhya 11000 ghor par Israel Prohimantor Lebanon akromon korise Israel Defense Force Israel loi rauna America rashtra Israel palegor America rashtrapati Joe Biden Israel Hamasor juddho 12 number din juddho bidhasto Gaza loi sahajjo hamogri preran rashtra hongre preran korise sahajjo hamogri আগত হাড়ে দুর্গস বলে মাত্র মাত্র এটা দিন আছে হাজু হয়েছে দরঙ্গর খারুপেটিয়া নেতাজি নগর পূজা কমিটি পশ্চিমবঙ্গৰ পৰা অনা শিল্পী আটক নিয়াকৈ মণ্ডপ পতাইছে নবৰাত্ৰি উদযাপনৰ উৎসৱৰ হৈ পৰিছে উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰ ফুল্ল অনা বৈদিক পৰম্পৰাৰে পৰম শিৱ মন্দিৰ যুগ যাক যুগ গাহটিৰে বন্দিত হ'ব দেৱী দুৰ্গা শিৱগৰ উমা শিল্পালয়ত হতৰগৰাকীৰ অধিক মা দুৰ্গা প্ৰতিমা নিৰ্মাণৰ জিকাহিয়া শেষ পৰক্ৰিয়া দিয়া ব্যস্ত শিল্পীসকল শিৱগৰ চহৰৰ পৰি বিভিন্ন অঞ্চললৈ প্ৰতিমা প্ৰেৰণ কৰিব Tapi satu korup pra gua taram bawa pak atau susun kau kalau astrokira babi aku mau potong tuh dolly hoser ram. Dewi Durga pasti mau kamu hantu tim porok tiat best toy tiam Amerika Filipina kau kau pura tuh ya kita bisa kuliah di Amerika Filipina loh ya Dewi Durga pasti mau hantu tim porok kan best toy. Kuliah pura tuh kamu coba paror hati murah mohi mordi nir Durga Montreal solis itu bisa pergi aku kai John hati murah mohi mordi nir Durga Montreal upahona solis. Atas satu korup sobi kita lagi bawa kami asal setua rakah tim rakah besolaisnya kalau betul ya persa. নলবাৰী মুকালমুৱা আদ্ৰাতাৰী বৰক্ষেত্ৰী নৱৰাত্ৰী দুৰ্গা পূজা চলি চলিছে 57 সংখ্যক দুৰ্গা পূজাৰ আয়োজন আজি মুকলি হ'ব কাইলৈ মুকলি হ'ব জুৰদৰ শ্ৰদ্ধাঞ্জলি উৰণ হেতু মুখ্যমন্ত্ৰীয়ে ৰাইজৰ বাবে মুকলি কৰিব উৰণ নিৰ্মাণ জুৰদ উৰণ হেতু পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ লৈছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰদুমচাৰ কণাপথাৰ চাহ বাগিচা দশম চামজুৰ সংঘৰ 14খন বাগিচা কৰ্মচাৰীৰ অৱস্থান সমৰ্থকে চুক্তি ৰূপায়ণ স্থায়ী নিযুক্তিৰ দাবী লগতে আন বিভিন্ন দাবী প্ৰতিবাদ কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ মিজোৰাম ভ্ৰমণৰ আজি তৃতীয়টো দিন বিভিন্ন ধৰণে প্ৰচাৰ চলাইছে নিৰ্বাচন গুৱাহাটী পৌৰ নিগমৰ বিজেপি পাৰিষদৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক হ'ল ৰাজ্য চৰকাৰৰ আঁচনিসমূহ ৰূপায়ণৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব মহানগৰীৰ বাটপথ উন্নয়নৰ বাবে প্ৰতিগৰাকী পাৰিষদক প্ৰদান কৰিব 5 কোটি টকা পূৰ্বে ঘোষণা কৰা 10 কোটি 5 কোটি প্ৰদান কৰা হ'ব মহানগৰীৰ পূজাসমূহক স্বচ্ছতা বজাই ৰাখিবলৈ প্ৰতিগৰাকী পাৰিষদক দিছে নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে অনুৰোধ আঁচনি হিতাধিকাৰীৰ সংখ্যা বাঢ়িব মহানগৰীত এফালে গছ ৰোপণ আনফালে চৰকাৰী বিষয়াই কৰিছে ধ্বংসযজ্ঞ প্ৰকাণ্ড প্ৰকাণ্ড গছ কাটি ধ্বংস কৰিছে বটদ্ৰৱাৰ খণ্ড উন্নয়ন বিষয়ৰ বিৰুদ্ধে অভিযোগ ইয়াৰে সৈতে বিদায় লওক নমস্কাৰ শুভৰাত্ৰি